নমস্কাৰ বন্ধু বান্ধৱীসকল জ্ঞান বিকাশ ইউটিউব চেনেলৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আপোনালোকৰ মাজলৈ মই লিখি থোৱা তথ্যলৈ এই ভিডিঅ'টো প্ৰস্তুত কৰা নাই। মই ভিডিঅ'টোৰ আৰম্ভণিতে আগতে এইখিনি কথা কৈ ল'লোঁ। আজি আমাৰ নিয়মীয়া বাৰ্তা বাতৰি কাকতখনত পোৱা আমাৰ অসমীয়া বিষয়ৰ কিছুমান তথ্য মই পালোঁ। ইয়াতে প্ৰশ্ন উত্তৰ হিচাপে দিছে। মই ভাবিলোঁ আপোনালোকৰ আগন্তুক পৰীক্ষাৰ কাৰণে এইবিলাক প্ৰশ্নই যথেষ্টখিনি সহায় কৰিব। তেনেহলে পলম নকৰাকৈ আহকচোন আমি ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো। ইয়াতে চাব প্ৰথম প্ৰশ্নটোত কি আছে। ইয়াতে চাব প্ৰথম প্ৰশ্নটোত কি দিছে। নম্বৰ 1 প্ৰশ্ন, জুৰণি, ফুলৰ চানেকি, গদাধৰ, জয়মতী, গদাধৰ, তেতন তামুলী আদি কোনগৰাকী সাহিত্যিকৰ বিখ্যাত সৃষ্টি। আমি এইকেইখনৰ নামকেইটা আমি আগতে পাই আহিছোঁ হয়নে, কিন্তু আমাক ইয়াতে প্ৰশ্ন দিছে কি পৰীক্ষাত যিহেতু এনেকুৱা ধৰণৰে আমাৰ MCQ যিহেতু আহে এনেকৈ থাকিব 4টা অপশ্যন আৰু তাৰ মাজৰ পৰা ইয়াৰে শুদ্ধ উত্তৰ কোনগৰাকী হ'ব। মই ইয়াৰ অপশ্যন কেইটা পঢ়ি নাথাকোঁ কাৰণ আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে অপশ্যন কেইটা কি আছে। তাৰ মাজত শুদ্ধ উত্তৰটো হ'ব পদ্মনাথ গোহাঁই বৰুৱা। আৰু আপোনালোকে চাবচোন নিজাকেও উত্তৰবিলাক দিয়াৰ চেষ্টা কৰিব। উত্তৰটো চোৱাৰ আগতে প্ৰশ্নটো চাইয়ে কিজানি পাৰিয়ে, তেনেকৈ হ'লেতো আৰু বেছি ভাল লাগিব। আৰু যোনে নাজানেও তেনেহ'লেও কোনো কথা নাই, কাৰণ আমি শিকিহে আছোঁ, পৰীক্ষাৰ কাৰণে আমি এতিয়া সাজুহে হৈ আছোঁ। তেনেহ'লে এতিয়া দ্বিতীয় প্ৰশ্নটো কি আছে সেইটো চাব। কোনগৰাকী প্ৰখ্যাত অসমীয়া সাহিত্যিকৰ আত্মজীৱনীখনৰ নাম জীৱনৰ দিশ আৰু বাণী। এতিয়া কোনগৰাকীৰ হ'ব আত্মজীৱনীখনৰ নাম। আমি তেওঁৰ নামটো অপশ্যন নম্বৰ 8 যিটো আছে মহেশ্বৰ নেওগ, ডক্টৰ মহেশ্বৰ নেওগদেৱৰ আত্মজীৱনীখনৰ নাম আছিল জীৱনৰ দিশ আৰু বাণী। এতিয়া তাৰে লগতে আপোনালোকে আনুষংগিকভাৱে চাই যাব পাৰে চনটো কিমান চনত মানে কিতাপখন প্ৰকাশ পাইছিল, আত্মজীৱনীখন প্ৰকাশ পাইছিল, সেইটো এটা নিজাকে চাবলগীয়া তথ্য, সেইটো চাব। এনেকৈ আমি কি নিজৰ সহায় হোৱাকৈ কামবোৰ কৰি যাব লাগিব। তাৰপিছত আছে তলৰ কোনগৰাকী বৰাহী ৰজা মহামাণিক্যৰ ৰাজকবি আছিল। এইবিলাকো আমাৰ প্ৰশ্ন আহে হয়নে। আমাৰ এইবিলাক আহে কি আমি যে ডিগ্ৰীত থাকোঁতে এখন পেপাৰ পাইছিলোঁ প্ৰাক শংকৰী যুগৰ সাহিত্যৰ বিষয়ে আছিল হয়নে। তেতিয়া আমি এইকেইগৰাকী বিখ্যাত ব্যক্তিৰ বিষয়ে আমি পঢ়িবলৈ পাইছিলোঁ। আৰু তেওঁ আছিল আমাৰ প্ৰশ্নত যে আছে ৰজা মহামাণিক্যৰ ৰাজকবি আছিল মাধৱ কন্দলী। ইয়াতে C নম্বৰ উত্তৰটো শুদ্ধ হ'ব। তাৰপিছত আছে পাতাল ভৈৰৱী, জাকেৰি নাহিকে উপাম, গঙা চিলনীৰ পাখি আদি বহুল পঠিত কিতাপৰ লেখক কোন আছিল। আৰু লেখক আছিল ডক্টৰ লক্ষ্মীনন্দন বৰা। অপশ্যন নম্বৰ D যিটো আছে তেওঁ হৈছে আমাৰ এইকেইখন কিতাপৰ লিখক। এতিয়া আছে কোনখন গ্ৰন্থৰ বাবে লক্ষ্যধৰ চৌধুৰীয়ে ভাৰতীয় ভাষা পৰিষদ বঁটা লাভ কৰে। ইয়াৰে আছে শুদ্ধ উত্তৰ 5 নম্বৰত যে আছে মানুহ বিচাৰি, 5 নম্বৰ প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব B নম্বৰটো মানুহ বিচাৰি হৈছে লক্ষ্যধৰ চৌধুৰীয়ে ভাৰতীয় ভাষা পৰিষদৰ বঁটা লাভ কৰা এখন কিতাপ। তাৰপিছত আছে 6 নম্বৰ প্ৰশ্নটোত কি আছে আমি চাম। কইনাৰ মূল্য, পৃথিৱীৰ হাঁহি, মন আৰু মন, পাহাৰৰ শিলে শিলে আদি উপন্যাসৰ স্ৰষ্টা কোন। আৰু তেওঁ হৈছে আমাৰ সকলোৰে পৰিচিত লুমবেলদাই। এতিয়া 7 নম্বৰ প্ৰশ্নত কি আছে আমি চাম। সৈয়দ আব্দুল মালিকে ৰচনা কৰা ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ জীৱনভিত্তিক উপন্যাসখনৰ নাম কি। এইখন আমি এতিয়াও আছে কোৰ্চত, হাই ছেকেণ্ডাৰী লেভেলত আছে, HS ফাৰ্ষ্ট ইয়াৰত লাগে। তাতে আছে যে ৰূপতীৰ্থৰ যাত্ৰী বুলি আছিল ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ জীৱনভিত্তিক এখন উপন্যাস। সৈয়দ আব্দুল মালিকৰ এটা গল্প আছে বিয়াৰ চিঠি বুলি, HS ফাৰ্ষ্ট ইয়াৰত আমি বহুতে হয়তো পঢ়িছিলে সেই গল্পটো। তাৰে কি আছিল আনুষংগিক এইখিনি তথ্য তাতেও আমি পাম ৰূপতীৰ্থৰ যাত্ৰী। আৰু এতিয়া ইয়াৰে চনটো কিমান আছিল তেনেকৈ আপোনালোকে প্ৰশ্নবিলাক আৰু বেছি কৰি পঢ়ি ল'ব। ধন্য নৰতনুৰ চনটো কিমান আছিল, জাকেৰি নাহিকে উপাম বা লিখকবিলাকৰ নাম, কিতাপকেইখনৰ নাম পালোঁ ইয়াতে, তেওঁলোক কোনেনো লিখিছিল সেইখিনি তথ্য উলিয়াই ল'ব পাৰে। মোৰ তাত থকাখিনিতো মই দিয়ে যাম, তথাপিও আপোনালোকে যাৰ অলপ পঢ়াৰ প্ৰতি বেছি ইচ্ছা আছে তেওঁলোকে তেনেকৈ নিজক প্ৰস্তুত কৰি ল'ব পাৰে। এতিয়া তাৰপিছত আছে চাব 8 নম্বৰ প্ৰশ্নটো, অসমৰ প্ৰথমগৰাকী মহিলা এছিয়াছ বিষয়াৰ নাম কি। তেওঁ হৈছে সুচিব্ৰতা ৰায়চৌধুৰী। তাৰপিছত আছে কোনগৰাকী প্ৰখ্যাত অসমীয়াৰ আত্মজীৱনীখনৰ নাম জীৱন স্মৃতি। এতিয়া আমি কোনগৰাকীৰ বিষয়ে পাম ইয়াতে 4গৰাকীৰ অপশ্যনত দিয়া আছে।
ইয়াতে আমাৰ সি নম্বৰ অপচনটো যে আছে লক্ষ্মীধৰ শৰ্মা তেওঁৰ হৈছে তেওঁৰ আত্মজীৱনীখনৰ নাম জীৱন স্মৃতি। 10 নম্বৰ প্ৰশ্নটোত কি আছে আমি চাম সাহিত্যিক লক্ষ্মীনন্দন বৰাৰ আত্মজীৱনীখনৰ নাম কি নামকেইটা কিন্তু অলপ লগ হোৱাৰ দৰে লাগি যাব কেতিয়াবা চাব আৰু ওলট পালট যাতে নহয় লক্ষ্মীধৰ শৰ্মা এগৰাকী বেলেগ লক্ষ্মীনন্দন বৰা বেলেগ গতিকে পৰীক্ষাত যেহেতু আমি কি এটা ষ্ট্ৰেছ লৈ আমি পৰীক্ষা দিওঁ হেনে বহুতৰে কি হয় অলপ ভয় খোৱাও যায় যেহেতু আৰু কিছুমানে প্ৰথমবাৰৰ বাবে দিয়া সকলৰতো অলপ খেলিমেলিয়ে হয় অনলাইন পৰীক্ষাত অনলাইন অফলাইন দুটাতে হয় যিয়ে প্ৰথমবাৰৰ বাবে দিয়ে গতিকে নামবিলাকতো আমি কি দৌৰা দৌৰিতে কিছুমান আমাৰ ভুল হৈ যায় গতিকে তেনে ধৰণৰ অলপ মিল থকা নামবিলাক অলপ ভালদৰে চাব তাৰ পিছত আছে তেওঁৰ আমাৰ উত্তৰটো হ'ব আত্মজীৱনীখনৰ নাম আছিল লক্ষ্মীনন্দন বৰাৰ কাল বলুকাত খোজ এতিয়া তাৰ পিছত 11 নম্বৰ প্ৰশ্নত আছে দ্য বেকগ্ৰাউণ্ড অফ আছামিজ কালচাৰ গ্লোৰিয়াছ আছাম আদিৰ পুথিৰ প্ৰণেতা কোন দুখন পুথিৰ নাম দিছে পুথি দুখনৰ প্ৰণেতা কোন আছিল ডি নম্বৰ অপচনটো আছে ৰাজমোহন নাথ এতিয়া এটোতো সকলোৱে জানে অসমৰ ৰাজ্যিক পক্ষী কি দেওহা হৈছে অসমৰ ৰাজ্যিক পক্ষী 13 নম্বৰ প্ৰশ্নটোত আছে এই কোৱলিতে আহত সপোন ননী আছেনে ঘৰত চেৰাহালিৰ মালিতা আদি কবিতা পুথিৰ স্ৰষ্টাগৰাকীৰ নাম কি তেওঁৰ নাম হৈছে নলিনীধৰ ভট্টাচাৰ্য তাৰ পিছৰ প্ৰশ্নটোত আছে কোনগৰাকী কবিয়ে অলকানন্দা কবিতা পুথিৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰিছিল আৰু তেওঁ হৈছে নলিনীবালা দেৱীৰ নাম আমি শুনিছোৱে তেওঁৰ অলকানন্দা এখন বিখ্যাত কবিতা পুথি আৰু সেইখন পুথিৰ বাবে তেওঁ সাহিত্য একাডেমী বঁটা লাভ কৰিছিল এতিয়া চনটো কিমান হয় সেইটো আপোনালোকে উলিয়াই ল'বচোন চনটো কিমান চনত আছিল তাৰ পিছত আছে আৰু ইয়াৰ লগতে মই যেহেতু সাহিত্য একাডেমী বঁটাৰ কথা আহিছে আপোনালোকে যদি আৰু কেইগৰাকীমান ব্যক্তিৰ বিষয়ে জানিব বিচাৰে সাহিত্য একাডেমীৰ লগত জড়িত যেহেতু প্ৰশ্নবিলাক আহিয়ে থাকে আমাৰ এই চেনেলটোতে মই আগতে বনোৱা ভিডিও এটা আছে সাহিত্য একাডেমী বঁটা পোৱা ব্যক্তিসকলৰ বিষয়ে গতিকে সেই ভিডিওটো কিন্তু চাই ল'ব পাৰে যোনে চোৱা নাই আগৰ ভিডিও তাৰ পিছত আছে 15 নম্বৰ প্ৰশ্নটোত আছে অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন কেতিয়া অনুষ্ঠিত হৈছিল এইটোতো আৰু আহি থকাই প্ৰশ্ন আমি সকলোৱে জানোৱে হয়নে এইটো হ'ব 1917 চনৰ 26 ডিসেম্বৰ আৰু আজিকালি কিন্তু প্ৰশ্নবিলাক কি হয় এনেকে তাৰ চনটোৰ লগত তাৰিখটো দি দিয়ে বা কোন তাৰিখ কোন মাহৰ কোন তাৰিখৰ পৰা কেতিয়াবা কি হ'ব চন দুটামান একে দিয়ে এইটোতো একে দিছে তেতিয়া আমাৰ কি হয় আমি সাধাৰণতে কি কৰো চনটোহে চাই দিও তাৰিখটো কিন্তু বেছি কি আমি নাচাও সাধাৰণতে কিন্তু আজিকালি চাবচোন আগৰ প্ৰশ্নবিলাকো অকল নেট পৰীক্ষাৰ বুলি কোৱা নাই বেলেগ যিবিলাক কম্পিটিটিভ এক্সামৰ পৰীক্ষা আহে তাত কিন্তু এনেকুৱা তাৰিখবিলাকো দিয়া দেখা পোৱা যায় গতিকে আমি কি কৰিব লাগিব চনটোৰ লগতে তাৰিখটো মনত ৰখাৰ চেষ্টা কৰি যাব লাগিব এতিয়া তাৰ পিছত প্ৰশ্নটো আছে 16 নম্বৰ প্ৰশ্নত কোনখন পুথিৰ বাবে মহিম বৰাই সাহিত্য একাডেমী বঁটা লাভ কৰে আৰু মহিম বৰাৰ বিখ্যাত এই গ্ৰন্থখন হয়তো বহুতে পঢ়িছে এধানী মাহিৰ হাঁহি আৰু তেওঁ সাহিত্য একাডেমী বঁটা পাইছিল এই গ্ৰন্থখনৰ বাবে এতিয়া তাৰ পিছৰ প্ৰশ্নটো আছে অসমীয়া সাহিত্যত মিতভাষৰ স্ৰষ্টা কোন আৰু তেওঁ হৈছে ডক্টৰ নগেন শইকীয়া এতিয়া 18 নম্বৰ প্ৰশ্নটোত কি আছে চাব দ্য ৰিলিজন অফ লাভ এণ্ড ডেভোটেশ্যন কোনগৰাকী প্ৰখ্যাত অসমীয়া লেখকৰ সৃষ্টি আৰু এইগৰাকী হৈছে লক্ষ্মীনাথ বেজবৰুৱা তাৰ পিছৰ প্ৰশ্নটো হৈছে কোনগৰাকী অসমীয়া লেখকে মহাত্মাৰ পৰা ৰূপকোঁৱৰলৈ পুথিখনৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰে আৰু তেওঁ হৈছে লক্ষ্মীনাথ ফুকন এতিয়া বিখ্যাত উপন্যাস সেউজী পাতৰ কাহিনীৰ উপন্যাসিক গৰাকীৰ নাম কি এইখন এখন বিখ্যাত আমাৰ উপন্যাস এখন আমি মাষ্টাৰ ডিগ্ৰী কৰি থাকোতে এখন আমাৰ কোৰ্সত আছিল সেউজী পাতৰ কাহিনী আৰু কাহিনীটো খুবেই সুন্দৰ আপোনালোকে হয়তো বহুতে পঢ়িছে আৰু সেই বিখ্যাত উপন্যাসখনৰ স্ৰষ্টা কোন আছিল ৰাসনা বৰুৱা তাৰ পিছৰ প্ৰশ্নটো আছে কোনগৰাকী অসমীয়া বুৰঞ্জীবিদৰ সৃষ্টি এন আছামিজ নুৰজাহান লণ্ডন মেমৰিজ এতিয়া শুদ্ধ উত্তৰটো হ'ব ডক্টৰ সূৰ্য কুমাৰ ভূঞা এই নম্বৰ অপচনটো শুদ্ধ উত্তৰ হ'ব তাৰ পৰৱৰ্তী প্ৰশ্নটো আছে মোৰ ক্ষুদ্ৰ জীৱনৰ সোঁৱৰণি কাৰ ৰচনা আৰু সেইখনৰ শুদ্ধ উত্তৰ হ'ব হিতেশ্বৰ বৰবৰুৱা তাৰ পৰৱৰ্তী প্ৰশ্নটো হৈছে শৈশৰ পথাৰ মানুহ ৰৌদ্ৰ কামনা
সুগন্ধি পখিলা, ভালপোৱাৰ বোকামাটি আদি কবিতা পুথিৰ স্ৰষ্টাগৰাকী কোন? আমিতো জানোৱে সুগন্ধি পখিলা এই নামটোৰ পৰাই আমি জানো হীৰেণ ভট্টাচাৰ্যক কয় হয়নে সুগন্ধি পখিলাৰ কবি বুলি কোন গৰাকী কবিক কয় হীৰেণ ভট্টাচাৰ্যক গতিকে সেই নামটোৰ পৰাই আমি তেওঁৰ যে ইয়াতে প্ৰশ্নটোৰ যে শুদ্ধ উত্তৰ হ'ব সেইটো আমি ধাৰণা কৰি ল'ব পাৰোঁ এতিয়া তাৰ পৰৱৰ্তী প্ৰশ্নটোত আছে বহুদিন বকুলৰ গন্ধ নাই চম্পাৱতী তোমাৰ ঘাটত চপালো মোৰ নাও আদি বহুল প্ৰচাৰিত তথা জনপ্ৰিয় গীতৰ গীতিকাৰ গৰাকীৰ নাম কি এতিয়া আমি গীতিকাৰ বিলাকৰ নাম কিছুমান মনত ৰাখিব লাগিব এতিয়া এইটোতো গানটো বহুতে শুনিছে হয়নে ইমান এটা ধুনীয়া গান এইটো আৰু গীতিকাৰ গৰাকীৰ নাম কি আছিল ডি নম্বৰ অপচনটোত যে আছে তফজ্জুল আলী তাৰ পৰৱৰ্তী প্ৰশ্নটোত কি আছে আমি চাম কোনখন গ্ৰন্থৰ বাবে বেনুধৰ শৰ্মাই সাহিত্য একাডেমী বঁটা লাভ কৰে আৰু বেনুধৰ শৰ্মাৰ এইখন আছিল এখন বিখ্যাত গ্ৰন্থ সাহিত্য একাডেমীতে এইখনৰ বাবে পাইছিল কংগ্ৰেছৰ কাচিয়লি ৰোডত এতিয়া তাৰ পৰৱৰ্তী প্ৰশ্নটো আমি চাম 26 নম্বৰ প্ৰশ্নত কি আছে চাব গতি বিন্দু আমাৰ প্ৰতিনিধি প্ৰতিধ্বনি আদি আলোচনীৰ সম্পাদক গৰাকীৰ নাম কি আৰু শুদ্ধ উত্তৰটো হ'ব ডক্টৰ ভূপেন হাজৰিকা এইটো এবাৰ নেট পৰীক্ষাত আহিছিল মানে এই দুখন দিছিল আমাৰ প্ৰতিনিধি আৰু প্ৰতিধ্বনি আলোচনীৰ সম্পাদক গৰাকীৰ নাম কি তাৰ পিছত আছে ডক্টৰ ভূপেন হাজৰিকাক কিমান চনত ভাৰত ৰত্ন সন্মান প্ৰদান কৰা হয় আৰু এইটো হৈছে 2019 চনত এতিয়া তাৰ পৰৱৰ্তী প্ৰশ্নটো চাম জীৱন শিল্পী জ্যোতিপ্ৰসাদ কুলখুৰাৰ চোতাল কাৰ ৰচনা এইখন হৈছে হেমাংগ বিশ্বাসৰ ৰচনা আৰু 29 নম্বৰ প্ৰশ্নটোত কি আছে আমি চাম এ ডেসক্ৰিপটিভ কেটালগ অফ আসামিজ মেনুস্ক্ৰিপ্ট কাৰ ৰচনা এইখনো আহি থাকে খুব গুৰুত্বপূৰ্ণ এইটো এটা প্ৰশ্ন আৰু এইটো হৈছে হেমচন্দ্ৰ গোস্বামীৰ ৰচনা এইখন হেমচন্দ্ৰ গোস্বামীৰ আৰু আজিৰ ভিডিওটোৰ শেষৰটো প্ৰশ্ন সেইটো হৈছে কোনখন পুথিৰ বাবে নৱকান্ত বৰুৱাই সাহিত্য একাডেমী বঁটা লাভ কৰে আৰু তেওঁৰ বিখ্যাত পুথিখন আছিল ককা দেউতাৰ হাড় বহুতে হয়তো এইখন পঢ়িছে ককা দেউতাৰ হাড় নৱকান্ত বৰুৱাৰ এখন বিখ্যাত পুথি আৰু সেইখনে কি কৰিছিল সাহিত্য একাডেমী বঁটা লাভ কৰিছিল এতিয়া আপোনালোকে আমাৰ যেটো আগৰ ভিডিও আছে তাত আজি এইটো ভিডিও চোৱাৰ পিছত যেহেতু ইয়াতে আমি ভালেকেই গৰাকী সাহিত্য একাডেমীৰ বঁটা প্ৰাপ্ত লিখকৰ বিষয়ে আমি পঢ়িলো আৰু গ্ৰন্থবিলাকৰ নামও আমি পঢ়িলো এতিয়া সেই ভিডিওটোৰ লগত আপোনালোকে কি কৰিব মিলাই চাব যে মানে শুদ্ধ উত্তৰ কোনটো অৰ্থাৎ তেওঁলোকৰ লগত আৰু কোন কেই গৰাকী আমি সাহিত্য একাডেমী বঁটা প্ৰাপকৰ বিষয়ে জানিব লাগিব আৰু গ্ৰন্থবিলাকৰ চনটো অৰ্থাৎ মানে কোন চনত সাহিত্য একাডেমী বঁটা লাভ কৰিছিল কেতিয়াবা তেনেকেও দিয়ে হেয়ে আজি এইটো ভিডিও চোৱাৰ পিছত আপোনালোকে যদি বিচাৰে সেই ভিডিওটো চাই সেইখিনি কাম অৰ্থাৎ একেলগে হৈ যাব সেইখিনি কাম কৰি ল'ব পাৰে আৰু লিখি ললে বস্তুবিলাক ভালদৰে মনত ৰাখে মই আগতেও কৈছো যেহেতু এবাৰ লিখি ললে পৰীক্ষাৰ কাৰণেও অলপ সহজ হয় আৰু পাৰে যদি কিছুমান সৰু সৰু যিবিলাক চন তাৰিখ থাকে অৰ্থাৎ গুৰুত্বপূৰ্ণ বুলিতো আপোনালোকে ইমান দিনে গম পাইছে সেইখিনি পঢ়া টেবুলৰ সন্মুখত ৱালতো মাৰি ল'ব পাৰে কেতিয়াবা কি হয় সদায়তো আৰু কিতাপ মেলি পঢ়ি থকাৰ মানে ইচ্ছাটো নাযায় এতিয়া শুই থাকোতেও কেতিয়াবা টোপনি নাহিলে ৱালখনৰ ফালে চাই সেইটো এটা মনত ৰখাৰ কৌশল হয়নে আৰু যিবিলাক বস্তু আমাৰ কি সন্মুখত চকুত পৰি থাকে সদায় সেই বস্তুটোত আমি বেছি কষ্ট দি মনত ৰাখিব নালাগে যেহেতু আমি ডেইলি দেখা পাইয়ে থাকো মই সেইবিলাক ট্ৰিক্স অলপ ফলো কৰিছিলো সেই কাৰণে আপোনালোকৰো কিজানি অলপ সুবিধা হয় সেই কাৰণে এই কথাখিনি কলো বাকি পঢ়াৰ কথাটোতো নিজস্ব হয়নে কোনোবাৰ বেলেগ ধৰণে মনত ৰখাৰ শক্তিটো আছে কোনোবাৰ বেলেগকে সেইটোত আৰু মই বিশেষ কথা নকওঁ তথাপিও মোৰ অভিজ্ঞতাৰ ফালৰ পৰা সেইটো কথা কৈছো তেনেহলে আজি এই ভিডিওটো ইয়াতে সামৰিলো আৰু পৰীক্ষাৰ বাবে এনেদৰে আৰু নতুন নতুন কি মই তথ্য আপোনালোকৰ মাজলৈ লৈ আনিব পাৰো সেইবিলাক ময়ো চাই যাম লগতে আপোনালোকৰ পঢ়াখিনিও আপোনালোকে কৰি যাব আৰু ভিডিওবিলাক যাতে আপোনালোকে ভাল পায় কমেন্ট বিলাক কৰিব তেতিয়া আমাৰো উৎসাহ পাও আগতে কৈছো গতিকে আজিলৈ ইয়াতে সামৰিছো আগন্তুক নতুন এটি ভিডিওৰে আপোনালোকৰ মাজলৈ আহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইয়াতে সামৰণি মাৰিছো ভিডিওটো যদি ভাল পাইছে তেনেহলে ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু চেনেলটি সাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব ধন্যবাদ